Let's go. আমি এটা কিমান দূর খুঁজকাইব লাগা আমার আইডিয়া নাই তাত গৈছে খুঁজকাই ক্যাম্প সাইট কিন্তু আমি এটো না জানো আমি না জানো আইছো আমি আমি এনে ফটকাত আমি এনে ফটকটা আত্মা টাইপ গৈ আছো কোন ক্যাম্পৰ মানুহ কাক পয়সা দিছো কাক গিছো আমি একো না জানো ওই ডন নো দা ফাকিং সিট এটা গাওরে কক কৰিছে আমি গাওরে খাম সিৰ খাম গাওরে মাৰি খাম বনা জায়গা হৈ খাম পুৰি খাম গাওরে বহুত ডাঙৰ ৰিভাৰ পৰিব লগা হৈছে সন্মুখীন হ'ব পাৰে আপুনি কেঁচা ভাল পোৱাৰ দুখ পালে নেকি আমাৰ যিমান আমিও পৰি দিম লাগিলে আমিও পৰি দিম আমি খোজকাঢ়ি খোজকাঢ়ি যাব লাগিব আমাৰ লোকেশ্যন লৈ এক কিলোমিটাৰ মান এক কিলোমিটাৰ মান আমি খোজকাঢ়ি গৈছোঁ আমাৰ গাড়ী অফাৰ কৰিছিলে কিন্তু আমি নাহিলোঁ বিকজ আমি অলপমান খোজ খোজ কাঢ়ি পেলাই অলপমান এইটো জাষ্ট অলপমান ফিল্ড লৈ লৈ যাওঁ অলপমান অলপমান খোজকাঢ়ি খোজকাঢ়ি এডভেঞ্চাৰ কৰি যাওঁ অলপ পৰি পৰি যাওঁ বহুত অপেক্ষাৰ ফলত বহু কষ্টৰ ফলত নেকি কোৱা
কেম্প সেশনত মানে অলপমান চার্জৰ প্ৰবলেম আছিল তাতে চার্জ দিব পৰা একো পইণ্ট নাছিলে মানে কারেন্ট নাছিলে মানে ইনা ফাস্ট দিয়ে আছিল কেম্প সেশনটোত মানে সেই লোকেশনটোত সো তাৰ কাৰণে একো মোবাইল চোবাইল এণ্ড কেমেৰা এণ্ড অল অফ সব অফ হৈ গৈছিলে একো নাছিলে আমাৰ হাতত লগৰটাৰ হাতত জাষ্ট মোবাইলত অলপমান চার্জ আছিলে তাৰপৰা মই অলপমান দুটামান ক্লিপ বনাইছোঁ সো চাই লওক মজাকৈ এনজয় কৰক ভিডিঅ'টো চাই পেলাই তাৰপিছত এইটো আমাৰ ডে ওৱান হয় দেন ডে টুত আৰু মজা মজাকৈ গোটেই হৰ্ণবিলৰ ট্যুৰ আহিব চাই থাকক চ' প্ৰগ্ৰেম চগ্ৰেম চাই আমি এতিয়া আমাৰ কেম্প ষ্টেচনলৈকে ৰিটাৰ্ণ হ'লোঁ ৰিটাৰ্ণ হৈ পেলাই আমি এতিয়া যাওঁ এতিয়া আমাৰ কেম্প ষ্টেচন চ' ৰাতি বেছি প্ৰগ্ৰেম নাচাওঁ ঠাণ্ডা বহুত চ' যাওঁ এতিয়া অলপ কেম্প ষ্টেচনত মই ফিল্ডটো বনাওঁ নাচা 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 নাযোৱা তোমালোকে মেহফিল বনাই আমি যাম লাহে লাহে মজাকে এইটো আমাৰ যদি প্ৰাইজত জিকে এইটো গিফ্ট দিয়া বা মধুৰিয়াম মধ্য পকা দেখাব এতিয়া